আপোনালোকে নিশ্চয় অৱগত আছে আপোনালোকে শুনিছে যে আমাৰ অসমৰ পঞ্চায়ত নিৰ্বাচন যোৱা পঞ্চায়তৰাজৰ টাৰ্ম যিটো আছিলে সেইটো ফেব্ৰুৱাৰী মাহত শেষ হৈ গৈছে এতিয়া নতুনকৈ নিৰ্বাচন হোৱাৰ কথা গোটেই অসমত পঞ্চায়তৰাজৰ প্ৰক্ৰিয়াটো চলি আছে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কৈছিলে যে অতি ফেব্ৰুৱাৰী মাহৰ প্ৰথম দিগে বা দহ তাৰিখৰ ভিতৰত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈ যাব আৰু এতিয়া দেখা গৈছে যে আমাৰ পঞ্চায়ত নিৰ্বাচনটো পিচি গৈছে আমি আগতে এটা সাক্ষাৎকাৰত কৈছিলোঁ যে যেতিয়া ফেব্ৰুৱাৰী মাহ মাহত জানুৱাৰী মাহত গুণোৎসৱ থাকিব পিছত আপোনাৰ ফেব্ৰুৱাৰী মাহত পৰীক্ষা থাকিব হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক পৰীক্ষা সেইকাৰণে ইলেকশ্যনটো পিচিব কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আগতে কৈছিলে যে ফেব্ৰুৱাৰী মাহৰ ফাৰ্ষ্ট পাছত ফাৰ্ষ্ট উইকত তেওঁ ইলেকশ্যনটো ডিক্লেয়াৰ কৰিব এতিয়া ক'ৰ্টৰ কেচ হৈছিল বিভিন্ন ডিলিমিটেশ্যনৰ কাৰণে বিভিন্ন ফালৰ পৰা বিভিন্ন ডিষ্ট্ৰিকৰ পৰা কেচ হৈছে সেইকাৰণে কেচৰ কাৰণে এই ইলেকশ্যনটো পিচি গৈছে দেখক আমাৰ অসমত বিভিন্ন পঞ্চায়ত ডিলিমিটেশ্যনৰ এগেইনষ্টত বিভিন্ন ডিষ্ট্ৰিকত নটা প্ৰায় ত্ৰিছ পয়ত্ৰিছ মান কেচ আমাৰ হাই কোৰ্টত কৰিছিল মানুহে বিভিন্ন ডিলিমিটেশ্যন এৰিয়া লৈ কাটাকাটিৰ কাৰণে বিভিন্ন অনিয়মৰ বেপাৰে কৰিছিল তেতিয়া আমাৰ নখন কেছ মহ হাইকোৰ্টে ৰাখিছে তাৰ মাজে আমাৰ হাইলাকান্দি কেচ আছে তাতে এই কেচত এটা নিৰ্দেশ হৈছে যে এই মুহূৰ্তত কেচটো ফাইনেল হোৱাৰ আগ নহোৱা পৰ্যন্ত পৰ্যায়ত পাতিব নোৱাৰে সেইকাৰণে পৰ্যায়তো অলপ দেৰি হ'ব মাৰ্চৰ শেষৰ পালে আৰু এপ্ৰিলৰ ফাৰ্ষ্ট উইক হোৱাৰ কথাটো মুখ্যমন্ত্ৰীয়ে কৈছে আপোনালোকে শুনিছে আজি বা কালি মাননীয় মুখ্যমন্ত্ৰী কৈছে যে মেট্ৰিক পৰীক্ষাটো শেষ হোৱাৰ পিছদিনা তেওঁ অধিসূচনা জাৰি কৰিব সেইকাৰণে আমি অপেক্ষা কৰি আছোঁ যে আমাৰ বিশ্বাস হয়তো মাৰ্চ মাহৰ শেষ পালে আৰু এপ্ৰিলৰ ফাৰ্ষ্ট উইকত নিৰ্বাচনটো হোৱাৰ সম্ভাৱনা আছে আপোনালোকে শুনিছে যে আমাৰ নটামান জি পিৰ কথা কোৱা হৈছে এইটো নটা জি পি নহয় ইয়াতে নখন কেচৰ কথাটো উল্লেখ হৈছে তাতে জি বি জি পি হ'ব পাৰে গ্ৰুপ হ'ব পাৰে বা ডিষ্ট্ৰিক্ট হ'ব পাৰে আমাৰ হাইলাকান্দি যিটো কেচ আছিলে আমাৰ এ ডি এফ দলৰ আমাৰ বিধায়ক কাল্েশ্বৰ সমষ্টিৰ সুজামুদ্দিন লস্কৰৰ নেতৃত্ব চাৰিজন যুৱকে এই চাৰিজনে এটা কেচ ফাইল কৰিছে এইটো বাচত্তিটা ডিষ্ট্ৰিক্টৰ কাৰণে কৰিছে গোটেই ডিষ্ট্ৰিকৰ কাৰণে কৰিছে এনে নখন কেছ তাতে আছে আমাৰ হাই কৰ্টে এই নৈখনৰ নেক্সট হিয়াৰিঙৰ ৰেট দিছে তেতিয়া এই নৈখনত কি হয় আৰু আমাৰ কথাটো হ'ল যদি এই নখন কেচৰ ফালে যি ডিষ্ট্ৰিক্ট আছে বা যি জি পি আছে সেইটো বাদ দি যদি নিৰ্বাচন পাতে তেতিয়াও মানুহৰ কষ্ট হ'ব তাৰপিছত আৰু এটা কথা আছে ধৰক আজি এই মাৰ্চ মাহৰ ভিতৰত বা মাৰ্চ মাহৰ লাষ্ট যিটো আছে তাৰপাছত বা এপ্ৰিলৰ ফাৰ্ষ্ট উইকত যদি ইলেকশ্যন হয় এই টাইমটো কেনেকুৱা যাব সেইটো এটা প্ৰশ্ন হ'ব পাৰে আমি আশা কৰিছোঁ আমাৰ মাননীয় পঞ্চায়ত ডিপাৰ্টমেণ্টে মাননীয় মুখ্যমন্ত্ৰী পঞ্চায়ত মন্ত্ৰীয়ে আমাৰ যিহাৰে উন্নয়নমূলক কাম চলি আছিল বিশেষকৈ আপোনালোকে জানে এম জি এন ডেকা যিটো আছে মানুহৰ এক ছাম যিটো আছে দুখীয়া মানুহৰ সেইটো আমাৰ পিছত চলি থাকিব যদি ইলেকশ্যন অলপ দেৰি হয় তেতিয়া আমাৰ এম জি এন ডেকা কাষ চলি থাকিব আমাৰ এইটো বিশ্বাস আৰু আমি দেখিছোঁ এতিয়া আমাৰ যিসকল স্কীম লৈ আছে বা স্কীমৰ ব্যৱহাৰে বিভিন্ন সময় আমাৰ পুৰণো পঞ্চায়তসকলক অফিচৰ ফালৰ পৰা বিভিন্ন সময় যোগাযোগ কৰা হৈ আছে এইটো এটা ভাল শুভ লক্ষণ মই ভাবিছোঁ আমি আশা কৰিছোঁ গভমেণ্টৰ ফালৰ পৰা আমাৰ লগত যিসকল পঞ্চায়ত এক্স মেম্বাৰ আছিলে তেওঁলোকক লৈ উন্নয়নমূলক কামটো অব্যাহত থাকিব আৰু আমি মাননীয় মুখ্যমন্ত্ৰীৰ নিকট অনুৰোধ কৰিছোঁ পঞ্চায়ত মন্ত্ৰীক অনুৰোধ কৰিছোঁ যদি পঞ্চায়ত ইলেকশ্যনটো অলপ দেৰি হয় তেতিয়া গ্ৰামৰ উন্নয়নমূলক কাম কাজটো যাতে স্থগিত নহয় বন্ধ নহয় সেইটো কাৰণে অনুৰোধ জনাইছোঁ যে নখন জিপি নেচৰ বাদ দি পঞ্চায়ত ইলেকশ্যন পাতিবলৈ এটা সাজু আছে আপুনি এজন এক্স জিলা জিলা পৰিষদ মেম্বাৰ হয় আপুনি কি ভাবে মানে ৰাইজৰ দুখীয়া ৰাইজৰ কাৰণে কি মানে নাই দেখক আমি ইলেকশ্যনটো পাঞ্চায়ত ইলেকশ্যন অসমৰ কাৰণে কাৰণ আমাৰ পাঞ্চায়ত এক্টটো অসমৰ কাৰণে সেইটো আপোনালোকে জানে সংবিধানৰ ছেভেণ্টি থ্ৰী এমেণ্ডমেণ্টত আহিছিল গ্ৰামৰ উন্নতিৰ কাৰণে সেইটো নাইণ্টি টু পৰা ইমপ্লিমেণ্ট হৈ চলি আছে সেইটো আমাৰ গোটেই নি বি নহয় নয়খন কেছত যিসকল এৰিয়া আছে আমি আশা কৰিছোঁ যে নয়খন বাদ দি ইলেকশ্যনটো গভমেণ্টে কৈ আছে আমি পাতি দিম আৰু কিন্তু আমাৰ মেটাৰটো চাবজৰিষ্ট আছে আৰু ক'ৰ্টে কি কয় আৰু আমাৰ বিশ্বাস কৰোঁতে এনে অনুমতি নিদিয়ে আৰু কাৰণ গোটেই অসমৰ কাৰণে পাঞ্চায়তটো আৰু যে নখন জিপি বাদ দি তাতে পাঞ্চায়তটো বাকীবিলাকত হ'ব আৰু নকণ বাদ দিব এনে ব্যৱস্থাটো মই আগতে শুনা নাই প্ৰথম যি হয় আৰু গভমেণ্টে কি কৰে নাজানো আৰু তবে আমাৰ বিশ্বাস যে একেলগতে হ'ব আমাৰ বিশ্বাস কেছৰ ফালে যদি ক'ৰ্ট যদি চাই মমান্য বিচাৰ ব্যৱস্থাৰ ওপৰত আমাৰ লগৰ ৰাস্তা আছে অতি সোনকালে আমি ৰাইজৰ কাৰণে গ্ৰামৰ মানুহৰ উন্নতিৰ কাৰণে আমি আশা কৰিছোঁ অতি সোনকালে এইটো এটা সমাধান হৈ যাব আৰু পঞ্চায়ত নিৰ্বাচনটো আমাৰ বিচাৰিছোঁ গভমেণ্টৰ ফালৰ পৰা আমাৰ ৰিকুৱেষ্ট কৰিছোঁ গভমেণ্টক অতি সোনকালে পঞ্চায়ত নিৰ্বাচনটো কৰাৰ কাৰণে যদি সম্ভৱ নহয় গভমেণ্টৰটো চব বস্তু চাব লাগে সেইকাৰণে যদি কেতিয়াবা কোনো কাৰণত যদি সম্ভৱ নহয় আমাৰ পঞ্চায়তৰ কাম কাজটো চলি যাব লাগে সেইটো আমি অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ